Northeastত আজি ইসলাম ধর্মাবলম্বী লোকসকলে পালন কৰিছে পবিত্র ঈদ। পুৱাই ঈদৰ নামাজৰ বাবে মসজিদে মসজিদে ভিৰ কৰিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলে। ভাতৃত্ব আৰু শান্তি সম্প্ৰীতিৰ কামনাৰে ইসলাম ধর্মাবলম্বী লোকসকলে আদায় কৰিলে পবিত্র ঈদৰ নামাজ। ঈদ উপলক্ষে বিশ্বজুৰি ইসলাম ধর্মাবলম্বী লোকসকলৰ মাজত দেখিবলৈ পোৱা হৈছে ঈদৰ উৎসাহ আনন্দ। বুধবাৰে পবিত্ৰ ৰমজান মাহৰ অন্তত জোন দেখা দিয়াৰ পিছতে আজি পালন কৰা হৈছে পবিত্ৰ ঈদ উল ফিতৰ। ঈদ উপলক্ষে প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ ঘৰত এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। প্ৰেম, ভাতৃত্ববোধ আৰু ত্যাগৰ বাণীৰে আজি সমগ্ৰ বিশ্বৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰিছে পবিত্ৰ ঈদ উল ফিতৰ। সকলোৰে ঘৰে ঘৰে উৎসাহপূৰ্ণ আয়োজন, নানা তৰহৰ খাদ্য সম্ভাৰেৰে উভৈনদী হৈ পৰিছে প্ৰতিঘৰ লোকৰ, আৰু সমান্তৰালকৈ সমূহীয়া নামাজ আদায় কৰাৰ দৃশ্য আমি দেখুৱাইছোঁ। আজি পুৱাই ঈদগাহ ময়দানসমূহলৈ ওলাই আহিল নামাজৰ চোতালত এনেদৰে সমূহীয়া নামাজৰ আয়োজন, মছজিদৰ চোতালত এনেদৰে সমূহীয়া নামাজৰ আয়োজন কৰা পৰিলক্ষিত হ'ল। সকলোৱে নতুন সাজ পৰিধান কৰি ইজনে আনজনক আলিংগন কৰি ভাতৃত্ববোধৰ এনাজৰী কটকটীয়া কৰি পবিত্ৰ ঈদ উল ফিতৰ উদযাপন কৰিছে। সমগ্ৰ বিশ্বৰ লগতে সমগ্ৰ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আমি পৰিৱেশ দেখুৱাম, লগতে আমাৰ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ক'ত কেনেদৰে ঈদ উদযাপন কৰা হৈছে সেই দৃশ্য আগবঢ়াম। আমাৰ কেইবাগৰাকীও সাংবাদিকৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ম। সতীৰ্থ সাংবাদিক উৎপল হালৈৰ সৈতে প্ৰথমে সংযুক্ত হৈছোঁ হাতীগাঁৱৰ পৰা। উৎপল, ঈদ উল ফিতৰ উপলক্ষে কেনেকুৱা পৰিৱেশ এইখিনি মুহূৰ্তত? হয় ছাৰ জয়ন্ত, প্ৰথমতে আপোনাৰ জৰিয়তেৰে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক ঈদ মোবাৰক জনাইছোঁ। আৰু পবিত্ৰ 30টা দিন ৰমজানৰ অন্তত তেখেতসকলে পবিত্ৰ ঈদ উল ফিতৰ মানিবলৈ লৈছে। যিহেতু পশ্চিমৰ আকাশত জোন দেখাৰ লগে লগে এই অনুষ্ঠান সমগ্ৰ বিশ্বতে আয়োজন কৰা হয়। আৰু এই মুহূৰ্তত সতীৰ্থ তুষাৰে দৃশ্যৰাজি দেখুৱাব, ইয়াতে লোকেল অকাৰণ্য হৈ পৰিছে। যিমান দূৰলৈকে কেমেৰাৰ লেন্সে দেখিব, এই মুহূৰ্তত বিধায়ক ৰেকিবুদ্দিন আহমেদ আহিছে আৰু আমি দেখুৱাইছোঁ। ৰেকিবুদ্দিনে নহয় আৰু দূৰলৈকে, যিমান দূৰলৈকে দেখে, প্ৰায় ইয়াতে 20,000 লোকৰ সমাগম হৈছে। ইয়াতে ভিৰ দি বাট নোপোৱা প্ৰকাৰ অৱস্থা হৈছে। সতীৰ্থই দেখুৱাইছে জুম কৰি যিমান দূৰলৈকে লেন্সত আবদ্ধ কৰিব পাৰি সকলোকে দেখুৱাইছে। আৰু সমান্তৰালভাৱে তেখেতসকলে যি ইমামক দিব লাগে সেই ইমামক ধনৰাশি দিয়া পৰিলক্ষিত হৈছে। প্ৰথমতে ঈদ মোবাৰক। হয় হয়, আপোনালোকৰ গোষ্ঠীৰ, প্ৰকাশক গোষ্ঠীৰ, ইলেক্ট্ৰনিক মিডিয়া, প্ৰিণ্ট মিডিয়াৰ আৰু আপোনালোকৰ নিজৰ প্ৰত্যেকটো পৰিয়ালবৰ্গ, শুভাকাংক্ষী সমগ্ৰ ভাৰতবৰ্ষ, পৃথিৱীত যিমান আছে সকলোলৈ মই এই পবিত্ৰ ঈদগাহ ময়দানৰ সন্মুখৰ পৰা ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু পৰম কৰুণাময় আল্লাহ তালাই সকলোৰে ওপৰত শান্তি বৰ্ষণ কৰক। আজি পবিত্ৰ এমাহ ৰমজানৰ ৰোজা ৰখাৰ অন্তত আজি পবিত্ৰ ঈদ উল ফিতৰৰ সময়ত সকলো যাতে শান্তিৰ সম্প্ৰীতিৰে অসমত থাকিব পাৰে, মানুহৰ যাতে অসুবিধা দূৰ হয়, আল্লাহ তালাই সকলোৰে ওচৰত ৰহমত বৰ্ষণ কৰে তাৰে আশা কৰিছোঁ। নাই, আমিতো আমাৰতো দোৱা অনবৰত চলি আছে আৰু আমি খুব ভাল কামনা কৰিছোঁ আল্লাহৰ ওচৰত। আপোনালোকে আমাৰ কাৰণে দোৱা কৰিব। এয়া আছিলে বিধায়ক ৰেখিবুদ্দিনৰ মন্তব্য। আৰু সতীৰ্থই দৃশ্যৰাজি দেখুৱাব, ইয়াত যিফালে চোৱা যায় সিফালে লোকেল অকাৰণ্য হোৱা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত দেখুৱাইছে যে, আৰু ময়দানৰ ভিতৰ ফালৰ দৃশ্য দেখুৱাব সতীৰ্থই, এয়া হৈছে হাতীগাঁৱৰ যি ঈদগাহ ময়দান আছে। আৰু ঈদগাহ ময়দানৰ দৃশ্য প্ৰায় 20,000তকৈ অধিক লোকে সমাগম হোৱা পৰিলক্ষিত হৈছে। আৰু সমান্তৰালভাৱে বিশ্ব শান্তিৰ বাবে তেখেতসকলে দোৱা কৰিব। এই দোৱাৰ দ্বাৰা তেখেতসকলে নিজৰ যি ধৰণৰ তেখেতসকলৰ হেৰি থাকে প্ৰাৰ্থনা কৰিব, অপায় অমংগল দূৰ হওক বুলি তেখেতসকলে প্ৰাৰ্থনা কৰা পৰিলক্ষিত হ'ব। আৰু ৰাতিপুৱাৰ ভাগত আমি খাংকাৰ আন এখন ঈদগাহ ময়দানৰ দৃশ্য দেখুৱাইছিলোঁ, তাতো লোকেল অকাৰণ্য হৈ পৰিছিলে। ইমামে নামাজ পঢ়িব আৰু ইয়াতে বিভিন্ন ধৰণৰ ফিত্ৰা দিব লগা থাকে, ফিত্ৰা দিয়ে। অৰ্থাৎ সেই ফিত্ৰা হৈছে যিসকল লোকে আয় কৰে সেই বাৰ্ষিক আয়ৰ ওপৰত ভিত্তি কৰি সেইখিনি দিয়া হয়। আমি আগুৱাই যাম আৰু দৃশ্য যদি দেখুৱাম, ইয়াতে যি ধৰণৰ লোকেল অকাৰণ্য হৈছে আমি নামাজ পঢ়ি থকা দৃশ্যৰ ফালে যাম সতীৰ্থই দেখুৱাব। আৰু ইয়াতে ঈদগাহ ময়দান সমিতিৰ বিষয়বোৰ বিয়া আছে, তেখেতসকলে পৰিপাটিকৈ সকলো কাম কাজ কৰা পৰিলক্ষিত হৈছে। ইয়াতে ফিত্ৰাৰ বাবে ফিত্ৰাৰ লোকসকল আছে, ইমাম আছে আৰু বিভিন্ন ধৰণৰ লোকসকল আছে। তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। প্ৰথমতে ঈদৰ শুভেচ্ছা জনাইছোঁ। ঈদৰ শুভেচ্ছা আমি জনালোঁ আপোনাৰ নিউজত। ইয়াতে লাহৰিজ কবৰস্থান আছে, ইমাম আছে, ফিত্ৰা আছে, ঈদগাহ ভিল আছে আৰু এইটো ইমাম, এইকেইটাই আছে আৰু। এইকেইটা আমাৰ যেতিয়া ফিত্ৰাটো গৰীব মানুহক পইচাটো ঘূৰাই দিয়া হয়, এইটো কবৰস্থানৰ, এইটো ইমামক দিয়া হয় পইচাটো, আৰু এইটো হ'ল কবৰস্থানৰ, এইটো হ'ল আকৌ আমাৰ ঈদগাহ ভিলৰ কালেকশ্যন। এইটো
ইয়াতে যিসমূহ নীতি নিয়ম থাকে বিশেষকৈ পাঁচটা তেখেতসকলৰ ইয়াতে দান বৰঙণি লোৱা হয় পাঁচ স্থানত, এটা লাৱাৰীসকলৰ বাবে লোৱা হয়, সমাজলৈ কবৰ স্থানৰ বাবে লোৱা হয়, ইমামৰ বাবে লোৱা হয় আৰু ফিত্ৰা লোৱা হয়। এনেদৰে তেখেতসকল সাজু হৈছে আৰু আমি আগুৱাই যাম যিমান দূৰ সম্ভৱ হয় তীৰ্থই দেখুৱাব। ইয়াতে যিফালে চোৱা যায় সিফালে লোকে লোকাৰণ্য হোৱা পৰিলক্ষিত হৈছে, বিশ সহস্ৰাধিক লোকৰ সমাগম হাতীগাঁৱৰ ঈদগাহ মৈদানত। আৰু এনেদৰে পবিত্ৰ ঈদ উল ফিতৰৰ সমূহীয়া নামাজ আদায় কৰিবলৈ সমবেত হৈছে প্ৰেম আৰু ভাতৃত্ববোধৰ বাণীৰে এইসকল লোক। উৎপল, আপুনি দৃশ্য আমাক দেখুৱাই থাকক। আৰু এইখিনি মুহূৰ্তত আমি আমাৰ তিয়কৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ। দিগন্ত, আপুনি কোন স্থানত উপস্থিত আছে? পবিত্ৰ ঈদ উল ফিতৰ উপলক্ষে বৰ্তমান কেনেকুৱা পৰিৱেশ? জয়ন্ত, চাওক, মাহজোৰা ব্ৰতৰ অন্তত ইতিমধ্যে আজি ইছলাম ধৰ্মাৱলম্বী ৰাইজে উদহ মালহেৰে ঈদ উল ফিতৰ উদযাপন কৰিছে, পবিত্ৰ ঈদ উল ফিতৰ উদযাপন কৰিছে। মই যিহেতু এই মুহূৰ্তত কাকজান ঐতিহাসিক ঈদগাহত উপস্থিত আছোঁ, আৰু যিহেতু এই ঈদগাহতে এটা বিশেষ বৈশিষ্ট্য আছে, কাকজান যিহেতু হিন্দু মুছলমানৰ সমন্বয়ৰ থলী বুলি কোৱা হয়, আৰু ইয়াতে এই যি ঐতিহাসিক ঈদগাহ, এই ঈদগাহত 10,000ৰো অধিক লোকৰ সমাগম ঘটে। ইতিমধ্যে 8:30 বজাৰ লগে লগে ইয়াতে সমূহীয়া নামাজ যিহেতু জয়ন্ত আৰম্ভ হ'ব। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, পবিত্ৰ ঈদ উল ফিতৰৰ শুভেচ্ছা জনাইছোঁ। আজি কিমান সময়ৰ পিছতে ইয়াতে নামাজ আৰম্ভ হ'ব, গোটেই কথাখিনি, যিহেতু ইয়াতে হিন্দু মুছলমানৰ সমন্বয়ৰ থলী বুলি কোৱা হয়, ইয়াতে হিন্দু কোনো লোকেও আহি ইয়াত আজি নামাজ পঢ়ে, গোটেই কথাখিনি। হয়, নমস্কাৰ। আপোনালোকৰ চেনেলৰ জৰিয়তে আমি সমূহ অসমবাসী ৰাইজলৈ ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ পুৱা 8:30 বজাৰ পৰা ইয়াত নামাজ আৰম্ভ হ'ব, আৰু তিয়কৰ পৰা লাদৈগড়লৈকে আমাৰ যিকেইটা জামাত আছে প্ৰায় 19টা জামাত আমি সমূহীয়াকৈ ইয়াতে আমি নামাজ পঢ়োঁ। আৰু এইবাৰ আমাৰ নতুন বনগাঁও জামাতৰ ইমাম চাহাবে আমাৰ কিমান লোকৰ সমাগম ঘটিব? প্ৰায় এটাইকেইটা জামাতত প্ৰায় 10,000 মানুহৰ সমাগম হ'ব নিশ্চয়কৈ। 10,000 লোকৰ যিহেতু সমাগম ঘটিব, জয়ন্ত, মই কিছু ভিতৰৰ দৃশ্যাংশ দেখুৱাম। মই এই মুহূৰ্ততে যথেষ্ট লোকৰ আহিছে, আহি আচলতে সকলোৱে ইয়াতে পবিত্ৰ এটা মন লৈ আজি সমূহীয়া নামাজত অংশ ল'ব। আৰু মই ঈদগাহৰ কিছু ভিতৰৰ পৰিৱেশ দেখুৱাম, যিহেতু মই পূৰ্বতে এই কথাটো জয়ন্ত কৈছোঁ যে ঈদ মানেই, ঈদ উল ফিতৰ মানেই ত্যাগ সংযম, এইখিনি কথা আহে। মই লগতে দাদা ঈদৰ উলগ জনাই শুভেচ্ছা জনাইছোঁ, যিহেতু আৰু কিছু সময়ৰ পিছতেই নামাজ আৰম্ভ হ'ব। কেনেকুৱা ধৰণে ইয়াত কিমান লোকৰ সমাগম ঘটিব? এইবাৰ কোনগৰাকী ইমাম ইয়াতে লিড ল'ব? হয়, আপোনালোকৰ চেনেলৰ দোকানে সদু অসমবাসীক আমি ঈদ উল ফিতৰৰ শুভেচ্ছা জনালোঁ। আজি আমাৰ কাকজান ঈদগাহ, বৃহত্তৰ ঈদগাহত ইয়াত আপোনাৰ 16টা জামাতৰ মিনিমাম 10,000 লোকৰ সমাগম ঘটিব। আৰু আমাৰ পেচ ইমাম হিচাপে নতুন বনগাঁৱৰ ইমাম চাহাব, আৰু চানি হিচাপে আপোনাৰ আন্ধাগাঁও জামাতৰ ইমাম চাহাবে আমাৰ ইমামতি কৰিব, সহকাৰী হিচাপে, তেখেতে সহকাৰী হিচাপে আন্ধাগাঁও জামাতৰ ইমামে। এই মুহূৰ্ততে ভিতৰত ইতিমধ্যে সকলো আহিবলৈ আৰম্ভ কৰিছে, লাহে লাহে সকলোৱে আহিবলৈ আৰম্ভ কৰিছে সমূহীয়া নামাজ আদায় কৰিবলৈ। আৰু এনেদৰে চৌদিশে কেৱল উৎসাহপূৰ্ণ এটা পৰিৱেশ, হিংসা বিদ্বেষ পাহৰি প্ৰেম আৰু ভাতৃত্ববোধ তথা ত্যাগৰ বাণীৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে আজি পবিত্ৰ ঈদ উল ফিতৰ উদযাপন কৰিছে। পরবর্তী খবর।